ডিব্ৰুগড়। আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নতুন দিল্লীৰ লালকিল্লাত আজি বিয়লি শ্ৰী গুৰু টেগ বাহাদুৰজীৰ 400 সংখ্যক প্ৰকাশ পৰৱ উপলক্ষে আয়োজিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিব। প্ৰকাশ পৰৱ উপলক্ষে প্ৰধানমন্ত্ৰী শ্ৰী মোদীয়ে লালকিল্লা মৈদানত সমবেত জনসমাগমক উদ্দেশ্যি ভাষণ দিয়াৰ লগতে গুৰুজনাৰ নামত এটা মুদ্ৰা আৰু ডাক টিকটো উন্মোচন কৰিব। দিল্লী শিখ গুৰুদ্বাৰা ব্যৱস্থাপনা কমিটীৰ সহযোগত ভাৰত চৰকাৰে আয়োজন কৰা এই অনুষ্ঠানৰ বিভিন্ন কাৰ্যসূচীৰ যোগেদি নৱম শিখ গুৰুগৰাকীয়ে মানৱীয় প্ৰমূল্যবোধ, আদৰ্শ আৰু ধৰ্মীয় সুৰক্ষাৰ বাবে দিয়া আত্মোৎসৰ্গৰ বিষয়ে আলোকপাত কৰা হৈছে। দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা এই অনুষ্ঠান কালি উদ্বোধন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। উদ্বোধনী ভাষণত শ্ৰীশ্বাহে কয় যে দেশৰ প্ৰতিজন নাগৰিকে ধৰ্মৰ সুৰক্ষাৰ বাবে গুৰু টেগ বাহাদুৰৰ বলিদান শ্ৰদ্ধাৰে স্মৰণ কৰে, জনসাধাৰণে তেওঁৰ আদৰ্শ অনুকৰণ কৰে, দেশবাসীৰ মাজত গুৰুগৰাকী হিন্দ ডিচাৰ্ডাৰ আৰু জগত গুৰু নামে পৰিচিত। ৰাজ্যৰ যাতায়াত ব্যৱস্থাৰ দ্ৰুত উন্নীতকৰণৰ বাবে কাঠৰ দলং আৰু অন্যান্য দুৰ্বল দলংসমূহ নতুনকৈ নিৰ্মাণ কৰাৰ বাবে ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ বাবে ৰাজ্যিক কেবিনেটে 4,360 কোটি টকাৰ পুঁজিত অনুমোদন জনাইছে। কালি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত দিছপুৰত অনুষ্ঠিত কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ কথা সদৰি কৰি জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে বিশ্ব বেংকে আবণ্টন দিবলগীয়া এই পুঁজিৰে ৰাজ্যত 1,085খন দলং নিৰ্মাণ কৰা হ'ব। মন্ত্ৰী শ্ৰী হাজৰিকাই প্ৰকাশ কৰা মতে NRCত নাম অন্তৰ্ভুক্ত নোহোৱা বা নাম থকা অথচ আধাৰ কাৰ্ড নথকাৰ বাবে বিভিন্ন ধৰণৰ চৰকাৰী হিতাধিকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱা লোকসকলৰ সুবিধাৰ্থে তেওঁলোকক আধাৰ প্ৰদান কৰিবলৈ চৰকাৰে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰাৰ বাবে কালিৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হয়। ইয়াৰ উপৰিও যিকোনো আকস্মিক দুৰ্ঘটনা, জৰুৰীকালীন অৱস্থা আৰু ক্ৰীড়া বা অন্যান্য ক্ষেত্ৰত বৃহৎ সাফল্য লাভ কৰাসকলক শীঘ্ৰে আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ 10 কোটি টকাৰে মুখ্যমন্ত্ৰী ৰাজহুৱা জৰুৰী আঁচনি আৰম্ভ কৰাৰ প্ৰস্তাৱত আৰু সেনাবাহিনী বা সুৰক্ষা বাহিনীৰ পৰা অৱসৰ গ্ৰহণ কৰা যিসকল লোকে ৰাজ্য চৰকাৰৰ প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ চাকৰিত আবেদন কৰিব তেওঁলোকৰ বাবে 2% আসন সংৰক্ষণৰ ব্যৱস্থা কৰাৰ বাবে কালিৰ কেবিনেট বৈঠকত সিদ্ধান্ত লোৱা হয়। গুৱাহাটী পৌৰ নিগমৰ 57টা ৱাৰ্ডৰ বাবে কাইলৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। 60টা ৱাৰ্ড থকা গুৱাহাটী পৌৰ নিগমৰ 3খন আসনত ইতিমধ্যে বিজেপি প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে। কাইলৈ প্ৰায় 7 লাখ ভোটদাতাই 157গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। এই আটাইকেইটা ৱাৰ্ডৰ ভোটগণনা অহা 24 এপ্ৰিলত অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে এইবাৰ EVM ব্যৱহাৰ কৰা হ'ব। কামৰূপ মহানগৰ জিলা প্ৰশাসনে পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰেক্ষিতত কালি বিয়লি 4:30 বজাৰ পৰা কাইলৈ বিয়লি 4:30 বজালৈ পৌৰ নিগমৰ অধীনৰ এলেকাসমূহত সুৰা নিষিদ্ধ ঘোষণা কৰিছে। এই নিষেধাজ্ঞা ভোটগণনাৰ দিনাও প্ৰযোজ্য হ'ব। ইপিনে জিলা প্ৰশাসনে পৌৰ নিগমৰ নিৰ্বাচনত ভোটদাতাসকলৰ সুবিধাৰ্থে নিজৰ ভোটগ্ৰহণ কেন্দ্ৰ তথা ৱাৰ্ডৰ বিষয়ে জানিবলৈ যোগাযোগৰ এটা ফোন নম্বৰ মুকলি কৰিছে। যিকোনো ভোটদাতাই এই সন্দৰ্ভত তথ্য জানিব বিচাৰিলে 9365865135 নম্বৰলৈ ফোন অথবা SMS কৰিব পাৰিব। কাইলৈ পুৱা 7 বজালৈকে এই ফোন নম্বৰ মুকলি থাকিব। লঘু উদ্যোগ ভাৰতীৰ উদ্যোগত অসম চৰকাৰ আৰু অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মন্ত্ৰালয়ৰ সহযোগত কাইলৈ 4-দিনীয়া কাৰ্যসূচীৰে 7ম ভাৰত ঔদ্যোগিক মেলা 2022 আৰম্ভ হ'ব। গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া এই মেলা কাইলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰত চৰকাৰৰ ক্ষুদ্ৰ, অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মন্ত্ৰালয়ৰ মন্ত্ৰী নাৰায়ণ ৰাণেই উদ্বোধন কৰিব। ডিব্ৰুগড় জিলা পৌৰসভাৰ নৱনিযুক্ত ৱাৰ্ড কমিশ্যনাৰসকলে আজি পৌৰসভা কাৰ্যালয়ৰ প্ৰাংগণত শপত গ্ৰহণ কৰে। ডঃ সৈকত পাত্ৰই ডিব্ৰুগড় পৌৰসভাৰ অধ্যক্ষ আৰু উজ্জ্বল ফুকনে উপাধ্যক্ষ হিচাপে শপত গ্ৰহণ কৰে। আজিৰ শপতগ্ৰহণ অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন, লাহোৱালৰ বিধায়ক বিনোদ হাজৰিকাকে ধৰি ভালেমান গণ্যমান্য লোক উপস্থিত আছিল। ডিব্ৰুগড়ৰ কছাৰীবাৰীত থকা শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ শাখা সত্ৰত অহা 26 আৰু 27 এপ্ৰিলত প্ৰথমবাৰৰ বাবে এক ধৰ্মীয় সমাৰোহৰ আয়োজন কৰা হৈছে। শ্ৰী শ্ৰী জগন্নাথপুৰী আৰু শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ স্বাগতম কমিটীৰ যুটীয়া উদ্যোগত ডিব্ৰুগড় চহৰত প্ৰথমবাৰৰ বাবে আয়োজন কৰা এই সমাৰোহত শ্ৰী শ্ৰী জগন্নাথপুৰী পীঠৰ শংকৰাচাৰ্য নিশ্চলানানাজী মহাৰাজ আৰু আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱ গোস্বামীয়ে অংশগ্ৰহণ কৰিব। দুদিনীয়া এই সমাৰোহত ধৰ্মগুৰু দুজনাই সনাতন ধৰ্মৰ ওপৰত ব্যাখ্যা আগবঢ়াব।
আজি সতী সাধনী দিবস। এই উপলক্ষে ৰাজ্যৰ বিভিন্ন স্থানত বীৰাংগনাগৰাকীৰ স্মৰণত বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত ডিব্ৰুগড় জিলা প্ৰশাসন আৰু চুতীয়া জাতি সন্মিলনে অসমৰ সহযোগত আজি ডিব্ৰুগড়ত সতী সাধনী স্মৃতি দিৱস পালন কৰা হয়। আজিৰ আঞ্চলিক বাতৰি ইমানেই।